নমস্কাৰ আপোনালোক সকলোকে Axia IAS Academy লৈ পুনৰবাৰ স্বাগতম জনাইছো ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 22 জানুৱাৰী দিনাখনো আমি কনসিস্টেন্টলি কম্প্ৰিহেনসিভলি আৰু ক্ৰিয়েটিভলি আমাৰ যেটো নিউজ পেপাৰ এনালাইসিস আছে এটো আমি লৈ আহিছো তালে যোৱা আগতে আমি এটো জনাব বিচাৰো যে Axia IAS Academy যদি আপুনি জয়েন কৰিব বিচাৰিছে তেতিয়ালে আপোনাৰ কাৰণে এটা সুখবৰ আছে so we have recently launched a Prelims Mains and interview guided comprehensive batch for upcoming APSC 2026 jod apni expert faculty through the mentorship pabo jitu pa apnalok strategy preparation and bahut help koibo thik tenege amar jitu study material hoy to khub comprehensive hoy tar apnalok facts pabo for prelims apnalok concepts pabo for mains aru apnalok kisman valuated points pabo jitu apnalok interview bahut help koibo so regularly আমি mock test পাতো যাতে আপোনালোকে exam hallৰ যেটো প্ৰেছাৰ আছে যেটো সিচুৱেচন আছে circumstances আছে এইখিনি যাতে আপোনালোকে এটা অ্যাডাপটিভ হৈ যায় আৰু হেতু উইকলি পতা হয় on the sunday আৰু 1 ঘণ্টাৰ ভিতৰত আমি ইভালুয়েশন কৰি দিও যে on which particular parts of your the GS you need to work more আৰু ঠিক তেনেকৈ আমি CSAT ৰ ক্ষেত্ৰটো কম because CSAT is an issue for a lot of students okay so current affairs okane judia hoy aru daily newspaper analysis is a part of that our answer writing focus ami koro in our class itself so we get small batch ami mane arrange koru jate ami one to one mentorship dibo that's why the seat capacity is limited if you are interested then please let us know in this contact number that's 6002417488 thank you okay let's move ahead the first article is about the analysis about what the Supreme Court said about the recent guidelines of demarcation and classification of Aravalli Hills. Etia কথাটো হৈছে যে ইয়াতে গোটে ক্লাসিক एग्जांपल হয় এটো এতিয়া why Aravalli is important এই আৰ্টিকেলটোৰ আপোনাৰ ইউটিলিটি কি সদায় আমি চাব লাগিব যে কিবা এটা যদি আমি পঢ়িছো স্বাৰ্থপৰ হ'ব লাগিব ন অকমান যে যদি আমি কিবা এটা পঢ়িছো এটো एग्जामত কি ইম্পৰ্টেন্ট আছে সো গতিকে Aravalli টো আপোনালোকৰ কাৰণে এটা एग्जांपल হয় প্ৰথম কথা সেকেন্ড কথা Aravalli টো এটা কেস স্টাডি হয় এটা কথাটো কি হয় যে एग्जांपल আৰু কেস স্টাডি এইখিনি বস্তু আপোনালোকৰ যিখিনি মেইনছৰ আনসাৰ হয় ন এই আনসাৰখিনি অকমান সলিড কৰিব সো গতিকে হোৱাট ইজ দ্য কেস স্টাডি সো গতিকে কেস স্টাডিটো হৈছে যে ইণ্ডিয়াখন এতিয়া বিকশিত ভাৰতৰ ফালে গৈ আছে মানে এতিয়া বিকশিত ভাৰতৰ কাৰণে আমি কি কৰিব লাগিব গ্ৰোথ কৰিব লাগিব এতিয়া গ্ৰোথ কৰিবৰ কাৰণে আমাক লাগিব ইকোনমিক গ্ৰোথ বা ইকোনমিক ডেভেলপমেন্ট হয় ইকোনমিক ডেভেলপমেন্ট আমি কৰিব লাগিব বা ইকোনমিক এক্টিভিটি জোৰ দিব লাগিব এটা ইকোনমিক এক্টিভিটি জোৰ দিবলৈ যাওঁতে ইয়াত আমি মাইন্স হক মিনাৰেলছ হক এইবিলাকৰ এক্সপ্লোৰেশনৰ ক্ষেত্ৰত বহুত জোৰ দিম কাৰণ কি মাইন্স এণ্ড মিনাৰেলটো কি হয় আপুনি যদি চাই ইট ইজ এ প্ৰাইমেৰী সেক্টৰ প্ৰথম কথা ইকোনমিক্সৰ ফালৰ পৰা যদি চাবলৈ যাওঁ কিন্তু ইয়াতে সোশ্যাল এংগলটা আছে এইটো আছে কি এইটো লেবাৰ ইন্টেনসিভ হয় আৰু যদি লেবাৰ ইন্টেনসিভ সেক্টৰ এটা যদি গভৰ্নমেন্টে জোৰ দিছে তাৰ মানে হৈছে ইয়াবা কি হ'ব এমপ্লয়মেন্ট ক্ৰিয়েচন হ'ব আৰু এমপ্লয়মেন্ট ক্ৰিয়েচন নোহোৱাকে মানে ইকোনমিক গ্ৰোথ কেনেকৈ কৰিব বুজি পাইছনে সো গৰি ইকুৱেলিটি টো আনিবৰ কাৰণে উই নিড ইনক্লুসিভ গ্ৰোথৰ কাৰণে আমি লেবাৰ ইন্টেনসিভ সেক্টৰ বিলাক আমি সলিড কৰিব লাগিব তাৰ কাৰণে আমাৰ এটা খুব ইম্পৰ্টেন্ট সেক্টৰ আছে মাইন্স এণ্ড মিনাৰেলছ সো গৰি এইটো এটা প্ৰাইমেৰী সেক্টৰ হয় ইয়াৰ ওপৰত ধৰিলক বহুত কিমান মানে এমপ্লয়মেন্টৰ সুযোগ আছে কিন্তু এইটো কৰিবলৈ যাওঁতে বিকশিত ভাৰতৰ এজেন্ডাটো কৰিবলৈ যাওঁতে আমি সাস্টেইনেবল ডেভেলপমেন্টটো পাহৰিলে নহব মানে তাৰ মানে কি তাৰ মানে হৈছে যে ইণ্ডিয়া ওচৰত এটা দুটা প্ল্যান আছে বা দুটা গোল আছে এই দুটা গোলৰ মাজত কেনেকৈ আপুনি সিনক্ৰনাইজ কৰিব এটাটো হৈছে যে বিকশিত ভাৰত য'ত আপুনি 2047 ৰ ভিতৰত ইণ্ডিয়ান ইকোনমিটো 30 ট্ৰিলিয়ন কৰিব লাগে ঠিক আছে কিন্তু সেই একেটা সময়ৰ ভিতৰতে আমি এটো গোলও পাহৰিব নালাগিব যে বাই 2030 we have pledged to become a sustainable development goals so we can meet sustainable development to meet the sustainable development goal আমি ইকোলজিক্যাল ব্যালেন্সটো মেইনটেইন কৰিব লাগিব বুজি পাইছনে এটা ইকোলজিক্যাল ব্যালেন্সটো মেইনটেইন কৰিবলৈ আমি নোৱাৰা হৈ গৈছো কেলে কাৰণ কি আমি বেছিকৈ ইকোনমিক এক্টিভিটি ওপৰত জোৰ দিছো ফৰ এক্সাম্পল দিস Aravalli কেস এটা Aravalli টো ৰিক্লাসিফিকেশন কৈছে যে গ্ৰাউন্ড লেভেলৰ পৰা 100 মিটাৰ যিমানখিনি লৈকে ওখ আছে দিজ আৰ Aravalli ৰেঞ্জ আৰু ইয়াতকে যদি ছুটি হয় তেতিয়ালে হেতু Aravalli নহয় সো গতিকে ইয়াত যদি কিবা মাইনিং এক্টিভিটি কৰিব লাগে তোমালোকে কৰিব পাৰা সো গতিকে মাইনিং এক্টিভিটি কৰিলে এফালৰ পৰা ভাল হয় যে হয় লেবাৰ ইনসেন্টিভ সেক্টৰ হয় ইকোনমিক গ্ৰোথ হ'ব এমপ্লয়মেন্ট ক্ৰিয়েচন হ'ব কিন্তু ইকোলজিটো কি বুজি পাইছনে কাৰণ কি দিল্লী যদি চাবলৈ যায় হোৱাট ইজ দ্য ষ্টেট বাৰ্ড অফ দিল্লী
State bird of Delhi is the sparrow. বুজি পাইছেনে? এই স্পেৰো বিলাক নাইকিয়া হৈ গৈছে দিল্লীত কেলে কাৰণ কি এই স্পেৰো বিলাকে য'ত ঘোষলা পাতে বা য'ত ঘৰ পায় য'ত যিটো হেবিটেট and that habitat is Aravali. If we distract Aravali, then we will lost these birds. And birds to এটা just indicator species হয় ইয়াৰ আন্ডাৰ এইটো বুজাইছে যে বায়োডাইভাৰ্চিটিৰ লছ হৈছে সেকেন্ড কথাটো হৈছে যে কি যে ইয়াৰ যিটো ওয়াটাৰ ৰিটেনশন কেপাসিটি হক বা এই যিটো দিল্লী লাংস বুলি কব পায় দিল্লীৰ এটা সাধাৰণ কথা হৈছে যে এয়াৰ পলিউশন এতিয়া এয়াৰ পলিউশনৰ মাত্ৰাটো ইমানেই বেছি হৈছে যে তাত মানে ঘণ্টাই ঘণ্টাই পানী ছটিয়াই থাকে ল'ৰা-ছোৱালীক বাহিৰত উলাই খেলিবলৈ নিদিয়ে তলত বেসমেন্টত খেলা বা তেনেকুৱা গ্ৰাউণ্ডৰ ব্যৱস্থা কৰা গৈছে এতিয়া আৰাৱলীত যিটো অকল গ্ৰীনাৰী আছে যিটোৱে বৰষুণ আনিব যিটোৱে অলপ হলো পলিউশন নাইকিয়া কৰিব হয়নে সৌদিকে হেতুক যদি আমি ডিস্ট্ৰাক্ট কৰো তেতিয়াহলে আমাৰ ইকোনমিক গ্ৰোথটো হ'ব কিন্তু সাস্টেইনেবল ডেভেলপমেন্ট হ'ব অৰ্থাৎ আমি ইকোলজিক্যাল ব্যালেন্স এনভায়ৰনমেন্টাল লস এয়াৰ পলিউশন এইবিলাক আমি ঠিক কৰিব নোৱাৰিম সো গতিকে এইটো এটা ধুনীয়া কেছ ষ্টাডি হয় আৰু ইয়াত আমি কি চাব লাগিব যে হোৱাট ইজ দ্য ৰোল অফ দ্য সুপ্ৰিম কোৰ্ট কাৰণ কি এক্সিকিউটিভৰ ওপৰত এটা প্ৰেছাৰ আছে executive pressure to key is that they must bring development, they must bring jobs, they must bring food, shelter and and the residence but the housing for the people of the India कारण कि तेतिया है तनका भोट दिबो किंतु judiciary पर हेतु pressure নাই the what the need of the judiciary is that they have to balance the acts of the executive এটা এক্সিকিউটিভে যিবোৰ কাম কৰে সেইবিলাক অকম ব্যালেন্স কৰিব লাগিব যাতে তেওঁলোকে এনেকুৱা ধৰণৰ কাম নকৰে যিটো বা আমাৰ বায়োডাইভাৰ্চিটিৰ লছ হয় সাস্টেইনেবল ডেভেলপমেন্টত হেঙাৰ হয় বা সাস্টেইনেবল ডেভেলপমেন্টটো ৰৈ যায় সো এই কেছ ষ্টাডিটো যে আপোনালোকে একদম লিখিব পাৰে আৰু এক্সাম্পল আৰু কেছ ষ্টাডি লিখিলে আৰু যদি সেই কেছ ষ্টাডিটো ৰিসেন্ট হয় বা কাৰেন্ট এফেয়াৰ্সৰ লগত জড়িত হয় বা নিউজ পেপাৰত ওলাই আছে বলে এইগিনত তেতিয়াহলে হেতু খুনত ফগা চৰা হৈ যায় কেছ ষ্টাডি এটা ধৰিলে বহুত মানুহে লিখে কেছ ষ্টাডি ধৰিলে নৰ্মদা বাচাও বা চিপকো আন্দোলন কিন্তু এইবোৰ বস্তু বহুত পুৰণা হয় হিষ্টৰিক হয় হয়নে সো গতিকে এইবোৰ বস্তু লিখাতকে যদি আমি সাস্টেইনেবল ডেভেলপমেন্ট বা ইকোলজিক্যাল ইম্পৰ্টেন্সৰ যদি আমি যদি এই আৰাৱলী কেছটো লিখো যিটো ধৰিলক আমাৰ APSC ভাইভাত বাৰে সুধি আছে এইগিনত কেলে কাৰণ কি এইটো ৰিসেন্ট কেছ হয় সো গতিকে তেতিয়া আপোনাৰ কি হ'ব যে মানে যিটো এক্সাম্পল আছে ন সেই এক্সাম্পলৰ যিটো গ্ৰেভিটি হয় এটো বাঢ়িব বুজি পাইছে সো গতিকে আমি এইটো ব্যাকগ্ৰাউণ্ড হয় যে এই গোটেই কেছটো এইটো ব্যাকগ্ৰাউণ্ড হয় এতিয়া আমি চাও যে what are the developments recent development in this case okay this analysis examines the recent supreme court interventions regarding the protection and the definition of Aravali কাৰণ কি Aravali definition টো এটা প্ৰবলেম আছে ইয়াত এটা প্ৰবলেমটো বহুত ধৰণৰ আছে প্ৰথম কথাটো আছে যে জিওগ্ৰাফি এতিয়া জিওগ্ৰাফিত কি আছে জিওগ্ৰাফিত কৈছে যে দুটা বস্তু আছে এটা হৈছে হাইট সো গতিকে এটা বস্তু যেতিয়া হাইট আমি জুখিম তেতিয়া আমি গ্ৰাউন্ড লেভেলৰ পৰা জুখিম গ্ৰাউন্ড লেভেল মানে হৈছে যোনখিনি বস্তু আপুনি খাৰা হৈ আছে তাক আমি 0 মিটাৰ বুলি ধৰিম আৰু তাৰপা যিমানে ওখ হ'ব তাৰ হৈছে হেতু হাইট বুজি পাইছনে যেনেকৈ আপোনাৰ হাইট কিমান হেতু হৈছে যে গ্ৰাউন্ডখনৰ পৰা আমি জুখি দিম আপোনাৰ হাইটটো কিমান বলে 6 ফুট ঠিক আছে দ্যাট ইজ কল্ড হাইট কিন্তু জিওগ্ৰাফিত আৰু এটা বস্তু আছে দ্যাট ইজ কল্ড অল্টিটিউড সো হোৱাট ইজ অল্টিটিউড অল্টিটিউড হ'বলৈ হলে কেতিয়াও গ্ৰাউন্ড লেভেলৰ পৰা নুজুখে হেতু সি লেভেলৰ পৰা জুখিব কি লেভেলৰ পৰা জুখিব সি লেভেল For example, bole average height of Himalaya ba Mount Everest. Eta Mount Everest or Everest. Mount Everest or jitu height hoy hetu ami ground level pa jukha nai mane bole etu Himalaya hoy Himalaya ground ba kiman ukho hetu ami jukha nai ami jukhisu je Bangladesh or usor jikhon mane Bay of Bengal ase Bay of Bengal jitu sateh ba sea level সো গতি এই সি লেভেলৰ পৰা কিমান ওখ সদায় অল্টিটিউড জুখিব সি লেভেলৰ পৰা সো তেতিয়া আমি পাইছো ইট ইজ 8850 মিটাৰ দ্যাট ইজ দা হাইট অফ দা মাউন্ট এভাৰেষ্ট হুইচ ইজ দা টলেষ্ট পিক ইন দা ওয়ার্ল্ড কিন্তু হেতু বস্তু জুখুতে আমি সদায় সি লেভেলৰ পৰা জুখো দ্যাট ইজ দা জিওগ্ৰাফিক্যাল নর্মস বা এটো এটা উপায় কিন্তু সরি রিসেন্ট যেটো আৰাৱলী 100 মিটাৰ যেটো এটা ক্ৰাইটেৰিয়া লগালে হেতু গ্ৰাউন্ড লেভেলৰ পৰা জুখিছে সো গতিকে এটো জুখিব লাগিছিলে একচুয়ালি অল্টিটিউড টু 0 মানে সি লেভেলৰ পৰা কিন্তু সি লেভেলৰ পৰা নুজুখি গ্ৰাউন্ড লেভেলৰ পৰা জুখিছে দ্যাট ইজ আ ম্যাটাৰ অফ কনসার্ন আৰু হেতু বস্তু খুব ডাঙৰ ক্ৰিটিসিজম হৈছে আৰু যেতিয়া ৰিপাৰ্কাশন হয় ক্ৰিটিসিজম হয় তেতিয়াহলে আমি কি পঢ়িছো যে সেই বস্তুৰ ওপৰত ৰিভিউ হ'ব
আৰু ৰিভিউ হৈছে সুপ্ৰিম কোৰ্টে এটো কৈছে যে হয় আমি আকৌ ক্লাসিফিকেশনটো ভালকে চাব লাগিব we have to reclassify it because the people has raised some voice বুজি পাইছানে সো গতিকে এটো আমি হেতু চাও যে এটো এটা ক্রিটিক্যাল টপিক হয় বুজি পাইছানে এনভায়রনমেন্টৰ কাৰণে ইম্পৰ্টেন্ট হয় যেটো আপোনাৰ জিএস পেপাৰ 3 ত আছে ঠিক তেনেকৈ আপুনি জিওগ্ৰাফি কাৰণে ইম্পৰ্টেন্ট হয় দ্যাট ইজ পাৰ্ট অফ জিএস পেপাৰ 1 এন্ড পলিটি কাৰণে ইম্পৰ্টেন্ট হয় কাৰণ কি গভৰ্নেন্সৰ কথা আহি গল মই কৈছো এইমাত্ৰ যে হোৱাট ইজ দ্য ৰোল অফ জুডিচিয়াৰী এটা ৰোল অফ জুডিচিয়াৰী বুলি কওঁতে আমি কেৱল অকল কনস্টিটিউশনাল ইন্টাৰপ্ৰিটেশন হক ফান্ডামেন্টাল ৰাইটস অকল হেবুই নহয় মানে বুজি পাইছানে এই যেটো এটা এক্সিকিউটিভ ওভাৰৰিচ আছে বা টু ব্ৰিং balance between the executive order or economic growth and sustainable development ইয়াতো জুডিচিয়াৰী ৰোলটো এক্সটেন্ডেড হৈ গৈছে and that is very welcoming বুজি পাইছানে ওকে সো গতিকে কাৰণ কি জুডিচিয়াৰীত অকল লজিক্যালি কামটো হয় ইয়াত কোনো ধৰিলো পাব্লিক প্ৰেছাৰ বা ইলেকশন প্ৰেছাৰ নাথাকে ওকে সো গতিকে আৰাৱলী ৰেঞ্জৰ কথা আমি অলৰেডি কৈছো এটা এটা ফোল্ড মাউন্টেন হয় কিন্তু এটা ওল্ডেষ্ট হয় এইটো কথা মনত ৰাখিব যে এই মাউন্টেনটো বহুত পুৰণি হয় বুজি পাইছানে সো গতিকে পুৰণি মাউন্টেন বিলাকৰ ভিতৰত এটা হৈছে আৰাৱলী যেনেকে পুৰণি মাউন্টেন তেনেকুৱা আৰু কিউম আছে ৱৰ্ল্ডৰ এটা তেনেকুৱা পুৰণি মাউন্টেন হৈছে ইউৰাল সো গতিকে ইউৰাল পৰ্বতটো আৰাৱলী মাউন্টেন এইবিলাক হৈছে ওল্ড মাউন্টেন অৰ্থাৎ ফোল মাউন্টেন আছিলে কিন্তু এইবিলাকত ইৰোশন হৈ পেলাই ডাষ্ট্ৰফিজম হৈ পেলাই বহুত ক্ষেত্ৰত ইয়াত ইৰোশন হৈছে ওকে সো গতিকে ইয়াৰ হাইটটো ইমান বেছি নহয় এতিয়া হেকানে আমি এটো আপোনালোকক অলপ থ্ৰো কৈছো হোৱাট ইজ দ্য হাইয়েষ্ট পিক অফ আৰাৱলী আৰু এটা কথা আছে যে সেই হাইয়েষ্ট পিকটো কোনখন ষ্টেটত আছে ঠিক আছে সো গতিকে এটো এটা জিওগ্ৰাফি কোৱেশ্চন হয় প্ৰিলিমছত ইউ ক্যান এক্সপেক্ট ইট সো গতিকে কমেন্টত জনাব যদি নোৱাৰে তেতিয়াহলে নেক্সট ডে আমি ইয়াত আনসাৰটো আপলোড কৰি দিম okay so regulatory lacuna ki is a gap or loophole in the laws regulation that allows the harmful activities to bypass the oversight if the hill is 99 meter already ami koisu it is not so gotike 99 meter hole arawali nohoy hetu okay so gotike yata ami kotha tu etu janibo laibo je bostu bile kiman sensitive hoy aru sensitive kotha bo khoday bhalke sabo lage review lobo lage logical hobo lage je height to por nohoy actually tar jeto contribution ase বুজি পাইছনে কন্ট্ৰিবিউশন যেনেকা মৌমাখিটো যে হানিবিটোৱে যেটো বস্তু ধৰিলে কন্ট্ৰিবিউট কৰিছে ইন ইকোলজিক্যাল সিস্টেম এটো বহুত ডাঙৰ ডাঙৰ বস্তু কৰিব পাৰে বুজি পাইছনে কাৰণ কি ই পলিনেশনৰ কাৰণে এটা খুব ইম্পৰ্টেন্ট ফ্যাক্টৰ মানে হয় যদি হানিবি নাথাকে বুজি পাইছনে তেতিয়াহলে আমাৰ এই পলিনেশন নহব আৰু পলিনেশন যদি নহয় তেতিয়াহলে প্ৰায় 40% অফ ফ্ৰুট নহব কাৰণ কি যেটো ধৰিলে আমাৰ ফ্লাৱাৰ আছে তাত পুং কেখৰ ষ্ট্ৰিক কেখৰ দুটা থাকে সো গতিকে পুং কেখৰ বা হানি বিটো লৈ আহিব ৰেনিউটো তেতিয়া ষ্ট্ৰিক কেখৰ দিব তেতিয়া গৈ পেলাই ই তললে গৈ পেলাই ইয়া পাই কি হ'ব ফুলটো হ'ব ফুলৰ পাই কি হ'ব ফলটো হ'ব ফ্ৰুট সো গতিকে কিবা এটা বস্তুৰ সাইজটোৱে তা ইকোলজিক্যাল এন্ড এনভায়রনমেন্টাল ইম্পৰ্টেন্সটো নুবুজায় সো গতিকে এটো বস্তু বুজি পাব লাগিছিল অন্তত সুমোটো এ ল্যাটিন লিগ্যাল মিনিং হয় এটো সুমোটো মানে কি হয় সাব টেকটনিক স্ট্রাটা কি হয় ইন্টারভেনশনস কি হয় এইখিনি বস্তু আমি দেখুৱাইছো মেইন আর্গুমেন্ট কি এটা সেন্ট্রাল থিম ইজ দ্য কনফ্লিক্ট বিটুইন দ্য ইকোলজিক্যাল ইন্টিগ্রিটি এন্ড দ্য রেগুলেটরি ডেফিনিশনস দ্যাট ফেসিলিটেট ইকোনমিক অ্যাক্টিভিটি যেটো মই অলরেডি ইন্ট্রোডাকশনত কলো যে এই গোটেই বস্তুটো হৈছে যে ক্লাস or dilemma between choosing economical importance or economical priority that can facilitate job creation and economic growth in a country aru on the other side on the flip side whether we have to preserve our ecology our biodiversity our greenery so etu ei major jitu eta dilemma ase he dilemma to ami ki kobo lagbe settle kobo lagbe so gotike ইয়াৰ কাৰণে আমি কি লাগিব ইয়াৰ কাৰণে আমি ডেডিকেটেড ষ্টেক হোল্ডাৰৰ গোটেই ষ্টেক হোল্ডাৰখিনি পাৰ্টিসিপেশনটো বহুত ইম্পৰ্টেন্ট হয় বিকজ উই ৰিপ্ৰেজেন্টস এ ডেমক্ৰেসি এন্ড ডেমক্ৰেসিত অকল ক'বলে নহয় মানে এটো ইন প্ৰেক্টিস হ'ব লাগিব বুজি পাইছানে আৰু এটো ইন প্ৰেক্টিস তেতিয়াহে হ'ব যেতিয়া আমি প্ৰত্যেকটো ডিসিশন লওঁতে আমি ষ্টেক হোল্ডাৰ বিলাকক মাতো ষ্টেক হোল্ডাৰ বিলাকৰ যেটো ষ্টেক আছে বা যেটো এটা অপিনিয়ন আছে হেতুক আমি ৰেসপেক্ট দিও তাৰ মতে আমি কামটো কৰোঁ one sided hole no hobo okay the core conflict the government committee previously defined the Aravali range strictly as hills with an elevation of 100 meter or more the problem to ki hole Supreme Court found that this definition excluded over 90% of hills only 10 to 48 out of the 12081 hills in Rajasthan qualified so government is the definition dile je 100 meter ke upor hobo laibo 100 মিটাৰ বা 100 মিটাৰকৈ ওপৰ হ'লে তাকে আমি আৰাৱলী বুলি কনসিডাৰ কৰিম
চ' তেতিয়া 12,000টা হিলৰ ভিতৰত প্ৰায় 1,000টা মান হিলহে মানে কভাৰ হৈছে যিটোৰ হাইটটো গ্ৰাউণ্ড ফ্ল'ৰ পৰা 100 মিটাৰ হয় বুজি পাইছেনে চ' গতিকে এই ক্ষেত্ৰত আমি দেখিলোঁ যে 12,000 পৰা 1,000 গুচি গ'ল ৰাফলি এষ্টিমেট এটা কৰিছোঁ তো 11,000 হিলৰ ওপৰত তেতিয়াহ'লে কোনো প্ৰটেকশ্যন নাই যদি প্ৰটেকশ্যন নাই তাৰ ওপৰত মাইনিং এক্টিভিটি হ'ব তাক আৰু ডিগ্ৰেডেশ্যন হ'ব তাত এক্টিভিটিবিলাক যেতিয়া চলিব তেতিয়া আৰু গ্ৰাউণ্ড লেভেলত ডাষ্ট পলিউশ্যন হ'ব বা আদাৰ পলিউশ্যনছ হ'ব চ' গতিকে এইবিলাক বস্তু বহুত চেঞ্চিটিভ হয় এণ্ড উই মাষ্ট মানে কি ৰিকনচিডাৰ দিছ চ' জুডিচিয়েল ইণ্টাৰভেনশ্যনটো ইয়াত ইম্পৰ্টেণ্ট হয় যে সুপ্ৰিম কোৰ্ট এক্টিং সুমত মানে কি তেওঁলোকে নিজে কেছটো ল'লে কেলৈ কাৰণ কি সাংঘাতিক ৰেপাৰকেশ্যন হ'ল ইয়াত চ' গতিকে সুপ্ৰিম কোৰ্টে এইটো ৰৈ থকা নাই যে কোনোবাই আমাক কেছ দিব আমি সেই আৰাৱলীৰ ওপৰত তেতিয়াহে জাজমেণ্ট দিম চ' গতিকে সুপ্ৰিম কোৰ্টৰ ওপৰত সুমত জাজমেণ্ট ল'ব পৰা এটা কেপাচিটি আছে অৰ্থাৎ কোনো কেছ দিয়া নাই কিন্তু সুপ্ৰিম কোৰ্টে নিজে ক'লে যে এইটো আমি মেটাৰটো চাম দেট ইজ কল্ড সুমত চ' গতিকে ষ্টেজ ইচ ওন প্ৰিভিয়াছ অৰ্ডাৰ ডেট আপহেল্ড এতিয়া কথাটো এনেকুৱা হয় যে গভৰ্ণমেণ্ট আছে গভৰ্ণমেণ্টে প্ৰেছাৰত কি ক'লে ইকনমিক প্ৰিফাৰেঞ্চটো বেছি দিলে আৰু ক'লে যে 100 মিটাৰ এবভ হ'ব লাগিব তেতিয়াহে আৰাৱলী হ'ব 100 মিটাৰ এবভ হ'ব লাগিব তেতিয়াহ'লে আৰাৱলী হ'ব এতিয়া সুপ্ৰিম কোৰ্টৰ ৰোলটো কি হ'ল যে সুপ্ৰিম কোৰ্টে এইটো বস্তু ভালকৈ ইভালুৱেট কৰিব লাগিছিল ইভালুৱেশ্যনটো ভালকৈ নকৰিলে আৰু তেওঁলোকে ক'লে যে গভৰ্ণমেণ্ট ইজ ৰাইট আৰু যেতিয়া ইয়াত পাব্লিক ৰেপাৰকেশ্যন হ'ল পাব্লিক যেতিয়া ইয়াত ৰিয়েকশ্যনছ আৰম্ভ হ'ল তেতিয়া সুপ্ৰিম কোৰ্টে ক'লে যে ঠিক আছে আমি আকৌ এবাৰ ৰিকনচিডাৰ কৰিম দ্য সুপ্ৰিম কোৰ্ট হেজ ডিচাইডেড টু ৰিকনচিডাৰ ইটছ অ'ন ক্লিয়াৰেঞ্চ ডেট few months ago they have said বুজি পাইছেনে এই ক্ষেত্ৰত আমি বস্তুটো চাব লাগিব চ' গতিকে এনেকুৱা ধৰণৰ ধৰি লওক বহুত কথা আছে যিখিনি কথা ধৰি লওক সুপ্ৰিম কোৰ্টৰ আজিকালি বহুত এনেকুৱা লাগে যে উইদাউট মেকিং ডিউ কনচিডাৰেশ্যন অৰ কগনিচেঞ্চ তেওঁলোকে এই কামখিনি কৰিছে অ'কে চ' গতিকে ইয়াত আমি সৰুকৈ ক্ৰিটিচিজম এটা কৰিছোঁ সুপ্ৰিম কোৰ্টক চ' গতিকে যি নহওক দ্য চলিউশ্যন কি যে সুপ্ৰিম কোৰ্ট ইজ এষ্টাব্লিছিং এ মাল্টি ডিচিপ্লিনাৰী টিম অফ এক্সপাৰ্ট এইটো খুব ভাল কৈছে যিটো আমি কৈছোঁ যে মাল্টি ডিচিপ্লিন টিম অৰ্থাৎ কি ইয়াত অকল ইকনমিক্স মানে অকল এনভাইৰমেণ্টেলিষ্টে নাথাকে কাৰণ কি এনভাইৰমেণ্টেলিষ্টখিনিয়ে ক'ব যে গোটেই আৰাৱলীটো ইম্পৰ্টেণ্ট হয় তেতিয়া ইকনমিক এক্টিভিটি নহ'বই চ' আমি ইকনমিক এক্টিভিটিটোও বচাব লাগিব কৰিব লাগিব কাৰণ কি আমাক জব ক্ৰিয়েশ্যন লাগিব কাৰণ কি গুজৰাট হওক ৰাজস্থান হওক ইয়াত বহুত মানুহে এতিয়াও ধৰি লওক ৰাজস্থান স্পেচিয়েলি তাত পভাৰ্টি আছে চ' গতিকে উই হেভ টু এলিমিনেট দিছ কাইণ্ড অফ পভাৰ্টিজ and we know that there is some mining potentials in Aravali কিন্তু আমি ইয়াতে এই ইকোলজিক্যাল ব্যালেন্সটো মেইনটেইন কৰিব লাগিব চ' গতিকে মাল্টি ষ্টেক হোল্ডাৰ যেতিয়ালৈকে এপ্ৰ'চটো নাহিব অৰ্থাৎ সকলোবিলাক ষ্টেক হোল্ডাৰকে আমি যদি মাতি পেলাই এক্সপাৰ্ট কমিটি এখন বনাওঁ যে ঠিক আছে তাতে ধৰি লওক জিঅ'লজিষ্টো থাকিব তাত ইকনমিষ্টো থাকিব তাত মাইন্স এণ্ড মিনাৰেলজি মেটেৰিয়লজিষ্টো থাকিব আৰু তাত এনভাইৰমেণ্টেলৰ এক্সপাৰ্টো থাকিব বা বায়'ডাইভাৰ্চিটি এক্সপাৰ্টো থাকিব বা বটানিষ্ট থাকিব জুলজিষ্ট থাকিব এণ্ড এটচেট্ৰা গতিকে তেওঁলোকে ডিচাইড কৰিব যে একচুৱেলি আমি এতিয়া আৰাৱলীটো কেনেকৈ ক্লাছিফাই কৰিম আৰু ইয়াত হ'ব পৰা যিটো মানে ডেষ্ট্ৰাকশ্যন আছে বিকজ অফ আনকণ্ট্ৰল মাইনিং গতিকে এইটোক আমি কেনেকৈ ৰুট কৰিম বুজি পাইছেনে কাৰণ কি আমি সকলোৱে কেৱল অকল ইউনিডাইৰেকশ্যনেল ডেভেলপমেণ্টটো বিচৰা নাই আজিৰ দিনত আমি ছাষ্টেইনেবল ডেভেলপমেণ্ট বিচাৰিছোঁ য'ত আমাৰ ছ'চিঅ' ইকনমিক এনভাইৰমেণ্টেল সকলোবিলাক ইণ্টাৰেষ্ট ফুলফিল হ'ব লাগিব অ'কে চ' গতিকে এইটো বস্তু এটা ধুনীয়া কেছ ষ্টাডি হয় ইয়াৰ ওপৰত আমি আগতেও কৈছোঁ আৰু ধৰি লওক ইয়াৰ ওপৰত ধৰি লওক MC মেহতা কেছটোৰ কথা UPSCও সুধিছে বুজি পাইছেনে কাৰণ কি এইটো এনভাইৰমেণ্টেলৰ লগত জড়িত এই মানুহজন ঠিক তেনেকৈ কাৰেণ্ট এনক্লেভ জাজমেণ্টৰ কথাও ইয়াত আছে কেইটামান জাজমেণ্টৰ কথা আমি ইয়াত দিছোঁ যাতে আমি বস্তুটো আৰু অলপ ছাবষ্টেঞ্চিয়েট কৰিব পাৰোঁ চ' গতিকে এই যিটো এটা জাজমেণ্ট আছে এই জাজমেণ্টটো খুব ইম্পৰ্টেণ্ট হয় বুজি পাইছেনে অ'কে লেটছ মুভ হেড আৰু আমাৰ কি আছে অ'কে চ' গতিকে ৰোল অফ সুপ্ৰিম কোৰ্ট আমি একচুৱেলি ইভলভ হোৱা নিচিনা লাগিছে আজিৰ পেপাৰখন চ' ইয়াত আছে যে ফ্ৰী বিজখিনি সুপ্ৰিম কোৰ্টে কৈছে যে এইখিনি ৱেলফেয়াৰ মেজাৰ্ছ নহয় একচুৱেলি ৱেলফেয়াৰ মেজাৰ্ছটো বেলেগ বস্তু হয় ফ্ৰী বি দিলে ৱেলফেয়াৰ নহ'ব ইণ্ডিয়াখন এখন ৱেলফেয়াৰ ষ্টেট বুজি পাইছেনে এতিয়া গভৰ্ণমেণ্টে এইটো বস্তু মিলাই দিছে যে ৱেলফেয়াৰ ষ্টেটৰ কামটো হৈছে যে টু প্ৰভাইড ছাবচিডাইজড গুডছ কিন্তু ৱেলফেয়াৰ ষ্টেটৰ একচুৱেলি মেইন কথাটো হৈছে যে ছ'চিঅ' ইকনমিক্স লাইফ ষ্টেণ্ডাৰ্ড কেপাচিটি বিল্ডিং অফ দ্য চিটিজেন চ' গতিকে ৱেলফেয়াৰ স্কিম ষ্টেট তেতিয়াহে হ'ব যেতিয়া সেই যিখিনি কাণ্ট্ৰিৰ চিটিজেন আছে তেওঁলোকে কোৱালিটি এডুকেশ্যন পায় that is our sustainable development goal হয় কেই নম্বৰ sustainable development goal quality education that is the first is no poverty zero hunger 3 নম্বৰটো আছিলে আমাৰ health and welfare so 4 নম্বৰটো আছিলে আমাৰ কি
কোৱালিটি এডুকেশ্যন 2 নম্বৰটো হৈছে যে আমাৰ কি ল'ব কোৱালিটি হেল্থ কেয়াৰ হেল্থ ভাল হ'ব লাগিব সো গতিকে এইটো আমাৰ সাস্টেইনেবল ডেভেলপমেন্ট গোল কি হ'ব 3 ঠিক তেনেকৈ স্কিল ওয়ার্কফোর্স এইটো লাগিব স্কিল ওয়ার্কফোর্স সো গতিকে এইবিলাক যদি হয় তেতিয়া হলেহে আমাৰ কি হ'ব এই ওয়েলফেয়াৰ ষ্টেটটো একচুয়ালি ফুলফিল হ'ব ওকে সো গতিকে ফ্ৰিবিজটো গভৰ্নমেণ্টে দিয়াটো সেইটোৱে অকল ওয়েলফেয়াৰ নহ'ব ওয়েলফেয়াৰ হ'বলৈ হ'লে সোশিও ইকনমিক কণ্ডিশ্যনছখিনি ভাল কৰিব লাগিব সো গতিকে সেইটো সুপ্ৰিম কোৰ্টে ক'লে এইটোৰ ওপৰত কিন্তু আমাৰ এইবাৰ এখন এছেও আহিছিলে বুজি পাইছেনে এইটো এটা খুব ভাল ক্ৰিটিচিজম হয় বা আপুনি যেতিয়া ক'ব গভৰ্নমেণ্টে ফ্ৰিবিজ দিছে বুজি পাইছেনে এতিয়া আৰু ফ্ৰিবিজ দিয়াটো ইমান ভাল নহয় সো গতিকে ইউ আৰ ক্ৰিটিচাইজিং গভৰ্নমেণ্ট চাবলৈ গ'লে সফট ক্ৰিটিচিজম কিন্তু আপুনি ক্ৰিটিচিজমটো নিজৰ ল্যাঙ্গুৱেজত ক'ব নালাগে একচুয়ালি সো ডোন্ট ইউজ ইউৰ ওন ল্যাঙ্গুৱেজ কওক কিন্তু আপুনি প্ৰথমতে ক'ব যে সুপ্ৰিম কোৰ্টে এইটো বস্তু ভাল নাই পোৱা সুপ্ৰিম কোৰ্টৰ মতে এইটো বস্তু হৈছে যে ফ্ৰী বিজটো দিলে কেৱল অকল মানে ওয়েলফেয়াৰ নাহে অকল ফ্ৰী বিজ দিলে ওয়েলফেয়াৰ নাহে সো গতিকে ইউ আৰ কোটিং সুপ্ৰিম কোৰ্টছ অপিনিয়ন সো গতিকে এইটো এটা ভ্যালিড হ'ব বুজি পাইছেনে while you are criticizing the government সো গতিকে always use more authentic data okay সো গতিকে আজিৰ কাৰণে ইমানে আছিলে hope you enjoy ইয়াত যদি কিবা থাকে please let us know in the comment section thank you